মোক কোনোবাই ভাল পাব নালাগে আৰু মোৰ ভাত খোৱা দেখি ঘিণ কৰি ভাত নোখোৱাকৈ থাকিব নালাগে। সেই কথাষাৰ এগৰাকী আয়ে লিখিছে, আইগৰাকী সেইগৰাকীয়ে চাওক। আৰু সেই লিখনিটো যিটো লিখনি দিছে সেই লিখনিটো মই আপোনালোকক স্ক্ৰীণত দি দিছোঁ, চাই লওক। আপোনাক মই এটা কথা কৈ দিওঁ, আপোনাৰ কাষতেই থকা ছোৱালীগৰাকীক আপুনি কি শিকাব? নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ পেজৰ এটা নতুন ভিডিঅ'লৈ। আজি মই বিশেষকৈ আছোঁ ক'ত জানিছে আপোনালোকে, যিসকলে সদায় মোৰ ভিডিঅ' চাই থাকে হয়তো গম পাইছেই। আজি মই পাকঘৰত আৰু কি বনাবলৈ গৈ আছোঁ, কি বনাম সকলোকে দেখাম। আশা কৰোঁ সকলোৱে ভালে আছে, আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত আমি ঘৰৰ সকলোৱে ভালে আছোঁ। আৰু জানমণি এনেধৰণে বহি আছে, বুজিছে নাই, কিনো বেজাৰ কৰি কৰি বহি আছে আৰু ন। আৰু হওক যি হওক নহওক, মানে মোৰে যোগালী হৈ আছে। আৰু এতিয়া বৰ্তমান কি বনাম সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম, ব'লক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে বন্ধুসকল, আলু পিঁয়াজ কাটি লোৱা হ'ল আৰু লগত বনোৱা হ'ব আজি এয়া মাংস লৈ আহিছোঁ, দেখিছেনে। আৰু এইফালে কেৰাহী পাতি দিয়া হ'ল, এতিয়া লাহেকৈ তেল দি দিম। আৰু এইফালে বন্ধুসকল, আজি বহুত দিনৰ পিছত আকৌ তেল দিয়া আঞ্জা বনাব লৈ আছোঁ, দেখিছেনে। এয়া তেল দি দিলোঁ ফাইনেলি বন্ধুসকল। এতিয়া বৰ্তমান যিহেতুকে তেল গৰম হৈ গ'ল, এতিয়া লাহেকৈ দি দিম পিঁয়াজ। মানে বন্ধুসকল, তেলৰ মানে তৰকাৰী নবনাওঁতে পাহৰি যোৱা লিখীয়া হৈ গৈছোঁ, সেইটো কাৰণে ভাবিছোঁ আজি বনাওঁ। সেই ভাবি আজি একদম তেল দি পেলাই এয়া বনাই আছোঁ। এয়া তেলত এতিয়া বৰ্তমান পিঁয়াজ যিহেতুকে লৰাই আছোঁ, দেখিছেনে। আমাৰ দেখিছে নাই বাৰু, মানে কি ক'ব, কেমেৰা ধৰা মানুহ নাই আৰু নিজেই ধৰিব লাগিব, নিজেই কৰিব লাগিব। আৰু আপোনালোকক অকণমান মনোৰঞ্জন দিবলৈ প্ৰয়াস কৰোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। বন্ধুসকল, মানে ইউটিউব জগত বুলি এখন জগত আছে বোলে, সেই জগতখনতো মোৰ অসমীয়া লাহনৰ নামতে এটা চেনেল খোলা হৈছে নতুনকৈ। আপোনালোকে মৰম দিব, আশীৰ্বাদ দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কিনি অকণমান আগুৱাই দিব বুলি আশাৰে, নহয়নে বন্ধুসকল? এইফালে বন্ধুসকল, এতিয়া পিঁয়াজ সিজি আছে, ফাইনেলি পিঁয়াজ সিজিছেই আৰু। এতিয়া লাহেকৈ দি দিয়া হ'ব, বন্ধুসকল, এতিয়া দি দিয়া হ'ব। এইফালে আছে মাংস, দেখিছে নাই। এতিয়া মাংসটো দি দিম আৰু ধুনীয়াকৈ। আহা, কলিজা মানে চব আছে দেই বন্ধুসকল, আজি দি দিয়া হ'ব। এতিয়া এইফালে মাংস দি দিয়া হ'ল, এতিয়া লাহেকৈ অকণমান লৰাই বগৰাই দি দিম আৰু নিমখ হালধিৰ পৰা ধৰি মছলাবিলাক। মছলাটো আৰু জানেই আপোনালোকে, মই কেতিয়াও কিনা মছলা নাখাওঁ। নেজান কি কোৱা তুমি, তুমি কি কোৱা? চৌকিটা তুমি ডাঙৰকৈ মেলি দিছা নেকি? বন্ধ কেমেৰা, আনতেই দি ল'লোঁ নিমখ আৰু হালধি। বন্ধুসকল, এতিয়া লাহেকৈ অকণমান লৰাই দিওঁ। লৰাবলৈও মানে অলপ অসুবিধা, দেখিছেনে বাৰু। আকৌ লৰাই মেলি লওঁ, আকৌ দেখাই আছে আপোনালোকক। আমাৰ জানমণিজনী আজি ধুনীয়া, দেখিবলৈ বৰ ধুনীয়া লাগিছে, ধুনীয়া হৈ আছে আজি, একেবাৰে চকী হৈ আছো, কি হয় নহয়, আচাং হৈ বহি আছে আমাৰ জানমণিজনী আজি। ঠাণ্ডা পৰিছে ন, হয় জানো, বহুত ঠাণ্ডা লাগিছেনে, জুইকত ধৰি লওক যোৱা। এয়াই বন্ধুসকল, দেখিছে নহয়, আমাৰ চাঙতে মানে এনেধৰণে বস্তুবিলাক থওঁ আৰু এইফালে চকী আৰু এইফালে এইবিলাক বস্তুবিলাক চব এনেধৰণে চেডলি পেডলি হৈ আছে, বেয়া চেয়া নাপাব আৰু। মানে যিহেতুকে আমি দুখীয়া, মনৰ দুখীয়া নহয় কিন্তু ধনৰ দুখীয়া হ'ব পাৰোঁ, মনৰ দুখীয়া নহয়, সেইটো কাৰণে সদায় হাঁহি খুচি কৰি ধেমালি কৰি থাকোঁ। আৰু এইফালে আমাৰ জানমণি আৰু বন্ধুসকল, পিছত চাই গৈ থাকক। বন্ধুসকল, লৰাই মেলি আজৰি হ'লোঁ, এতিয়া লাহেকৈ দি দিম আলু। আলু দি মেলি আৰু এতিয়া লাহেকৈ দিম ঢাক মাৰি। বন্ধুসকল, মানে যিহেতুকে অকণমান সিজিব লাগিব, মানে জানেই আৰু, একদম সদায় মাংস খুব ধুনীয়াকৈ মানে ফ্ৰাই কৰি ল'ব লাগে। তেল দি যেতিয়া নেকি বনাইছোঁ আজি, অকণমান সোৱাদ কৰি বনাব লাগিব ন, সেইটো কাৰণে লাহেকৈ এতিয়া ঢাক মাৰি দিলোঁ আৰু লাহেকৈ মা মছলাবিলাক দিম আৰু। মাত্ৰ আপোনালোকে চাই গৈ থাকক আৰু আজি খুব সুন্দৰকৈ এসাঁজ ভাত খাম, যিহেতুকে তেল দি বনোৱা হৈছে। আজি কোনো আলহী দুলহী নাই। এইফালে আছে আমাৰ জানমণি, চাঙত এচাং হৈ বহি আছে আৰু মই ৰান্ধনি কৰি আছোঁ। বহুসংখ্যক ব্যক্তিয়ে হয়তো আজি পটককৈ কৈ দিবও পাৰে, মানে কিছু সংখ্যক, বহুসংখ্যক বুলি কওঁতে সকলোৱে পৰিব পাৰে আৰু কোনো চকুটো কি হৈছে জানো পটককৈ খজুৱালে দেখোন, কিছু সংখ্যক ব্যক্তিয়ে হয়তো কৈ দিবও পাৰে, মাইকী তলতীয়া
তই ভাত নবনাই কৰিবি কি? হয় বন্ধুসকল, আপোনালোকৰ কিছুমান কথাই মোক বৰ মৰম দিয়ে আৰু বৰ আশীৰ্বাদ দিয়ে, আৰু মানে বিশেষকে সাহস দিয়ে, ভাল লাগে। আৰু মানে কি, মই আপোনাক ক'লো, আপোনালোকক কৈছোঁ দেখোন যে মই যিকণ টাইম ঘৰত থাকোঁ সেইকণ টাইমত অকণমান জানমণিক সহায় কৰি ভাল পাওঁ, আৰু কি কি কৰোঁ সকলোখিনি দেখাবলৈ প্ৰয়াস কৰি থাকিম। আপোনালোকে মাত্ৰ চাই এনজয় কৰি থাকক, মানে ফূৰ্তি কৰি থাকক। আৰু বন্ধুসকল, টিক টিককৈ জিলিকি থকাৰ মোৰ প্ৰিয় জলকীয়া এটাও আজি মাংস তৰকাৰীত দি দিছোঁ। মানে কেতিয়াও মই মাংস তৰকাৰীত জলকীয়া নিদিওঁ, কিন্তু আজি দি দিছোঁ, ভাল লাগিব খাই। ফাইনেলি বন্ধুসকল, ভাত পানী হৈ গ'ল। এতিয়া বৰ্তমান আমাৰ জানমণিয়ে ভাত বাঢ়ি দিছে, ন জানমণি ভাত বাঢ়িলে নেকি? ভাত বাঢ়ি থৈছে, ভাতো খাই লওঁ আৰু পলক এতিয়া খোৱা বোৱাত ব্যস্ত হওঁ। আৰু আপোনালোকে ভাত খালে নাই? যদি বনাই খোৱা খাই বৈ লওক আৰু মোৰ ভিডিঅ' চাই এনজয় কৰক। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ৰাতিৰ ভাত সাজ দেখিছেই, মাংস আৰু আলু। আজি তেল দি বনালোঁ বন্ধুসকল, আৰু এইফালে ভাত ল'লোঁ, আৰু এইফালে আছে পিঁয়াজ আৰু জলকীয়া। পানী ঢুকি খাই লওঁ, যিহেতুকে মানে পানী ঢুকি নাখালে নলীডাল যদি শুকান হৈ থাকে নহয়, ভাতটো যাবলৈ অলপ অসুবিধা পায় বন্ধুসকল, সেইটো কাৰণে পানী ঢুকি খাই লওঁ। শ্ৰী ৰাম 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 ৰাম। আপোনালোকে ভাত খালে যদি বা নাই খোৱা খাই বৈ লওক আৰু মোৰ ভিডিঅ' চাই এনজয় কৰক। কিন্তু এনজয় কৰিব আৰু, মানে যিসকলৰ ভোক নালাগে তেখেতসকলৰ ভোক লাগিব, সেয়াই এনজয়, মানে ফূৰ্তি কৰক। আৰু আপোনালোকৰ ভালে, আশা কৰোঁ সকলোৱে ভালে আছে, আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত আমিও ভালে আছোঁ বন্ধুসকল। মানে হঠাতে মানে কথা এটা মনত পৰিলে, ভাত মুঠি মুখত নলওঁতেই কৈ দিওঁ, মোক কোনোবাই ভাল পাব নালাগে, আৰু মোৰ ভাত খোৱা দেখি ঘিণ কৰি ভাত নোখোৱাকৈ থাকিব নালাগে। সেই কথাষাৰ এগৰাকী আয়ে লিখিছে, আইগৰাকী সেইগৰাকীয়ে চাওক। আৰু সেই লিখনিটো, যিটো লিখনি দিছে, সেই লিখনিটো মই আপোনালোকক স্ক্ৰীণত দি দিছোঁ, চাই লওক। আপোনাক মই এটা কথা কৈ দিওঁ, আপোনাৰ কাষতেই থকা ছোৱালীগৰাকীক আপুনি কি শিকাব? মোৰ ভাতৰ কাঁহীখন বা মই খোৱা দেখি আপুনি যদি ঘিণ লাগে, তেতিয়াহ'লে আপুনি মোৰ ভিডিঅ' নাচাব। ডাইৰেক্ট কথা, বেয়া পায় ভাল পায় মই কোনো বিচাৰ্য বিষয় নহয়। শ্ৰীৰাম। বাৰু বন্ধুসকল, বৰ বিশেষ বেছি হেৰি নকৰোঁ, কাৰণ ভতুৱাক বা ভতুৱানীক ভতুৱা বুলি ক'লে লাজেই পায়, আৰু এইবিলাকৰ লগত লাগি ভাগি থাকি মোৰ সময়ো নষ্ট কৰি লাভ নাই। তথাপিও আগন্তুক যিহেতুকে এতিয়া বৰ্তমান ইংৰাজী লাষ্ট মাহ ডিচেম্বৰ, বহুতে গৈ পেলানি বহুত জেগাত পিকনিক খাইছে, পাৰ্টি কৰিছে। যিসকলে গৈছে, মই তেখেতসকলক এটাই অনুৰোধ জনাওঁ, ভাইটি ভণ্টি দাদা বাইদেউ খুৰী ল'ৰাইদেউ সকলোকে মই এটাই অনুৰোধ জনাওঁ, পিকনিক বুলি ক'লে অকণমান মই যেনেকৈ আইৰণ পানী খাওঁ, তেনেকৈ হয়তো আমাৰ ভাইটিয়ে হওক বা ভণ্টি মানে কি দাদা হওক, আপোনালোকে যদিও বা তাত লয় আইৰণ পানী এটুপি, তেতিয়াহ'লে আপোনালোকে বটলসমূহ কিন্তু তাত ভাঙি থৈ নাহিব। কাৰণ বহুতক দেখোঁ, মানে মই যোৱা বছৰ পিকনিক খাব গৈছিলোঁ, শ্ৰীৰাম, হঠাৎ একচুৱেলি মই সঁচা কথাটো ক'বলৈ গ'লে মই জানুৱাৰী হওক বা ডিচেম্বৰত মই পিকনিক কেতিয়াও নাখাওঁ, অসমীয়া মাহৰ বহাগৰ 7 তাৰিখলৈকে গাঁৱৰ ৰাইজৰ লগত থাকোঁ, তাৰপাছত কোনোবা এটা দিনত গৈ নতুন বছৰ উপলক্ষে 2-3 গোট খাওঁ, খানা এটা খাওঁ, কিন্তু আমি এনেধৰণৰ উপদ্ৰৱ কৰি থৈ নাহোঁ, মানে বেয়া লাগে। আৰু এটা আপোনালোকৰ প্ৰতিচ্ছবি আকৌ দেখাই দিছোঁ, মই আজি দুদিন আগত দেখাইছিলোঁ এজনী, উপাধি তাই শৰ্মা, মহিম বৰুৱা দেৱক মোৰ বৰদেউতা হয়, আৰু মোৰ আমাতকৈ যথেষ্ট বয়োজ্যেষ্ঠ ব্যক্তিক সেই ব্যক্তিসকলক এনেধৰণৰ মন্তব্য কৰিলে বেয়া লাগে, পাগলে পাগলে ঘৰলৈ পাগলে পাগলে ঘৰলৈ যায় বুলি, যে মই পাগল নহয়, তোৰ শ্ৰদ্ধগুচি পাগল, তই একচুৱেলি শৰ্মা উপাধিৰ ব্যক্তি নহয়, তোৰ মাৰ বাপেৰে হালে তোক কি খাই জন্ম দিছিলে ওৱাই, সঁচাকৈ ই এনেকুৱা মন্তব্য লিখে নেকি,
মহিম বৰুৱাৰ কেয়া আঙুলিটো ধুই দিয়া পানীকণ খাব পৰা তোৰ যোগ্য নাই, বুজি পালেনে? তোৰ মই যদিও বা নাপিত কৰোঁ, কিন্তু তোৰ লেখীয়া, মই এটা নপঢ়া নুশুনা মানুহ যদিও তোৰ লেখীয়া মন্তব্য নকৰোঁ, কিন্তু এনেকুৱা কমেণ্ট নকৰিবি, বেয়া লাগে। বিশেষকৈ মোক বেয়াকৈ কৈছ, মোক কোনো দুখ নালাগে, কিন্তু মোৰকৈ বয়োজ্যেষ্ঠ ব্যক্তি যদি তেনেকৈ কবি, তোৰ চৈধ্য গুচি মই উজাৰি পেলাম। তোৰ যিটো উপাধি, উপাধিটোৰ আঁৰৰ মানুহ কেনেকুৱা হ'ব লাগিব, মাৰৰ বাপেৰক লগতে কাষে কোষে থকা ব্যক্তিসকলক সুধি ল'বি, বুজি পালিনে? এনেধৰণৰ মন্তব্য নকৰিবি, আৰু তোৰ কেৰেক্টাৰটো উলিয়াবলৈ মোৰ বেছি সময় নালাগে। তোৰ কেৰেক্টাৰ মই ডাটা সম্পূৰ্ণ এই লাহনে উলিয়াই থৈছোঁ। আৰু অন্য দিন যদি তেনেকুৱা ধৰণৰ মন্তব্য কৰিবি নহয়, তোৰ ভিতৰুৱা কেৰেক্টাৰ মই উদঙাই দিম, পিছত বেয়া নাপাবি, কেনি ওলাবলৈ তই তৎ নাপাবি, বিন্ধা বিচাৰি নাপাবি। ৱাৰ্নিং, তই ভাবিছ নেকি লাহন মনে মনে শুই থাকে বুলি? নাভাবিবি, গাঁৱলীয়া মানুহ আমি, আমাৰ যেতিয়া মাইণ্ডত লাগি যায় নহয় বা মাথাত লাগি যায় নহয়, আমি হাড়ে হাড়ে নহয় খীৰে খীৰে বিষ দিব জানো, মনে ৰাখিবি কিন্তু সেই কথা। আৰু তই মোক কিবা এটা কৈছ, মোক গাত নালাগে। মহিম বৰুৱাই আজি 60-65 বছৰীয়া এজন ব্যক্তিয়ে মানুহক যে মনোৰঞ্জন দিব পাৰিছে, তই কি ঘেণ্টাটো দিছ? মানুহক বেয়া শব্দ প্ৰয়োগ কৰিবলৈ আহিছ, মাৰ বাপেৰে সেইবিলাক, তই একচুৱেলি তোৰ তই মাৰ বাপেৰৰ গাতে দুখ আছে, বুজিবনে? মাৰ বাপেৰ পৰা সেই আচৰণবিলাক শিকিছ তোলে, তোৰ মাৰ বাপেৰে হওঁতে তহঁতক সন্মুখত ৰাখি তেনেধৰণে কাৰোবাক মন্তব্য কৰে, সেইটো কাৰণে তহঁতেও তেনেকুৱাখিনি কৰি থাকা, বুজি পালিনে? বন্ধুসকল, আপোনালোকে ভালকৈ আকৌ চাই লওক, এজনী শৰ্মা লাজ নাইকিয়া অভদ্ৰ কৰবা, সদৌ শেষত আকৌ এবাৰ অনুৰোধ জনাওঁ, পিকনিক খাবলৈ গৈ কোনো যে বটল চটলবিলাক ভাঙি থৈ নাহে, তাৰে অনুৰোধ জনাইছোঁ। আৰু আমিনো কিহৰ কেইডালৰ দলিমাই দিয়া ভগৱানৰ লাখুটি এডাল পৃথিৱীৰ লগত এটুকুৰা জেগা বন্দী কৰি আমি চলি আছোঁ। আপোনালোকক কেতিয়াবা খাওঁতে শুওঁতে আমনি কৰোঁ, সেইটো কাৰণে মই খকুৱা ৰাৱণ খাব নোপোৱা বন্ধুসকল। বাৰু বন্ধুসকল, যদি এতিয়ালৈ শুভৰাত্ৰি জনাই আজি ভিডিঅ'টো ইমানটা সামৰণি পাইছোঁ, যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব, লগতে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি অকণমান আগুৱাই দিয়াত সহায় কৰে যেন। এতিয়ালৈ বাই বাই।